মূলাৰোগ্যৰ লগত আক্ৰান্ত হৈ দুয়োখন ভৰিয়ে হেৰুৱালে এজন যুৱকে। সহায়ৰ হাত আগবঢ়ালে ডিমৰিয়া আছুৱে। খেত্ৰী থানাৰ অন্তৰ্গত সেনাবৰ হাবিগাঁৱৰ এজন যুৱক, নাম মিণ্টু ওৰাং। কেই বছৰ পূৰ্বে দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ তেওঁ এখন ভৰি হেৰুৱাবলগীয়া হৈছিল। পিছত দ্বিতীয়খন ভৰিও ৰোগত আক্ৰান্ত হোৱাত উপায়ন্তৰ হৈ ঘৰটোৰ কথাই দিতে আবদ্ধ হৈ থাকিবলগীয়া হৈছিল। এই খবৰটি গাঁওখনৰ ওচৰৰে এজন সমাজকৰ্মী যুৱক চন্দন শৰ্মাই জানিব পাৰি ডিমৰিয়া আছুৰ সৈতে যোগাযোগ কৰে। পিছত আছুৱে মিণ্টু ওৰাঙৰ সম্পূৰ্ণ চিকিৎসাৰ দায়িত্ব লৈ জি এম চি এইচত প্ৰায় ৩ মাহ চিকিৎসা কৰায়। মই বৰ্তমান উপস্থিত আছোঁ খেত্ৰী নীলগড় এখন গাঁৱত, আৰু মোৰ সৈতে আজি এজন যুৱক আছে, যিজন যুৱকে ইতিমধ্যে এক দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ দুখনকৈ ভৰি হেৰুৱাবলগীয়া হৈছে। কিন্তু এই ক্ষেত্ৰত মিণ্টু ওৰাঙৰ পৰা আমি সবিশেষ জানিব চেষ্টা কৰিম আচলতে কেনেদৰে তেওঁ এই দুয়োখন ভৰি নিউটিৰ ওচৰত হেৰুৱাবলগীয়া হ'ল। আমি তো তোমাৰ কেনেকৈ কি হৈছিলে কথা ভাত খাব যাওঁতে মানে মোৰ মানে যদি যদি খোৱাৰ পৰা মানে ঘাঁহটো মানে অলপ হৈছিল, তেজ ওলালে। তেজ ওলোৱাৰ পিছত মই ভাবিছোঁ কি ভাল হ'ব, ভাল নহ'লে মানে বেছি হৈ যায় আছে, মানে বেছি হওঁতে মই মানে ট্ৰিটমেণ্ট ল'লোঁ দাসত। ট্ৰিটমেণ্ট লোৱাৰ পিছত মানে দাসে মানে সোধাবলত ক'লে মই ইয়াতে নোৱাৰিম আৰু বেছি হৈ যায় আছে ঘাঁহখন। আচ্ছা, তাৰপিছত আৰু মোক ক'লে মইতো টকা পইচা নাই, মা বুঢ়ী টকা পইচা ক'ত পাম, আৰু মই ইফালে লেঙেৰা। তাৰপিছত আৰু মই ঘৰতে এনেকুৱাই কান্দি বান্দি থাকোঁ আৰু হস্পিটেলৰ পৰা এণ্টিবায়'টিক আনো, এনেকৈ বিষৰ টেবলেট আনো, এনেকৈ খাই মানে থাকিলোঁ। থকাৰ পিছত মানে এনেকৈ শুকাইখিনি আহি যায় আৰু খাব নোৱাৰোঁ। তাৰপিছত মোক মানে ডিমৰীয়া ছাত্ৰখন তাই পালে, চন্দন দাই পালে। চন্দন দাই পোৱাৰ পিছত মানে মোক চাব আহিল, চোৱাৰ পিছত মানে ভৰিটো মানে চোৱাৰ পিছত মানে ঘাঁহটো গুচি গুচি যাই আছে। চন্দন দাই পোৱাৰ পিছত মানে ছাত্ৰ সন্তানক ক'লে যে ডিমৰীয়া ছাত্ৰ সন্তানক পোৱাৰ পিছত আৰু মানে চন্দন দাই মানে পোৱাৰ পিছত আহিলে ডিমৰীয়া ছাত্ৰ সন্তাই চাবৰ কাৰণে। চোৱাৰ পিছত ছাত্ৰ সন্তাই মানে চোৱাৰ পিছত মোক মানে ছাত্ৰ সন্তাই লৈ যাই পিনে এডমিট কৰালে, হস্পিটেলত কৰালে, জিএমচিত কৰালে। কৰাৰ পিছত আৰু মই গ'লোঁ, যাই পিনে এডমিট কৰোঁ। এডমিট হৈ মানে মই এতিয়া সুস্থ হৈ আহিছোঁ, সুস্থ হৈ পিনে ঘৰত আহিছোঁ। এতিয়া মানে ৰিলিজ দিছে আৰু যাব কাৰণে কৈছে, চাহটো লগোৱা হোৱা নাই আৰু এডমিট হ'ব লাগিব শনিবাৰে। বেলেগ কোনোবাই সহায় কৰিছিল? সহায় মোক কোনো কৰা নাই, ছাত্ৰ সন্তাই কৰিছে ডিমৰীয়াত, আৰু মোক বেলেগ কোনো কৰা নাই। হয়, নিশ্চিতভাৱে মিণ্টু ওৰাঙৰ এটা ভাষ্য আমি খুব মন কৰিবলগীয়া যে যিটো সময়ত পৰিৱৰ্তনগামী চৰকাৰখনে কৈ ফুৰিছে সকলোতে চবকা সাথ চবকা বিকাশ বুলি কৈ ফুৰিছে, কিন্তু সেই ক্ষেত্ৰত এক সুফলা স্বৰূপ আজি দেখা গৈছে যে কেইবছৰ সুচান্তই দেখাব তেওঁলোকৰ মিণ্টু ওৰাঙৰ সম্পূৰ্ণ ঘৰটি এতিয়াও দৰিদ্ৰ সীমাৰেখাৰ তলত বেৰা মাটিৰ লেপা বেৰাৰে তেওঁলোকে এনেদৰে জীৱন যাপন কৰিবলৈ গৈছে। কেৱল মাত্ৰ কেইখনমান টিং লগাই এনেদৰে জীৱন যাপন কৰিছে, আৰু তেওঁৰ যিহেতু একমাত্ৰ উপাৰ্জনকাৰী কেৱল একমাত্ৰ তেওঁৰ মাতৃ, বৃদ্ধা মাতৃ। এই বৃদ্ধা মাতৃয়ে এতিয়া তেওঁলোকৰ ঘৰখন পোহপাল কৰি আছে, দিন হাজিৰা কেৱল ২০০ টকা এটা দিন হাজিৰা কৰে, আৰু দিন হাজিৰা কৰি তেওঁলোকে ঘৰটো এতিয়া প্ৰতিপালন কৰি আছে। কিন্তু বৃদ্ধা মাতৃ যদি অকস্মাত কিবা এটা হয় তেতিয়াহ'লে হয়তো মিণ্টু ওৰাঙে আকৌ আগৰ পৰিৱেশলৈকে হয়তো উভতি যাব। কিন্তু এই ক্ষেত্ৰত চৰকাৰখনে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই। চৰকাৰে কিবা দিছিল নেকি তোমাৰ? চৰকাৰে একো দিয়া নাই, চৰকাৰে সহায় কৰিব লাগিছিল অলপ, চৰকাৰে একো সহায় দিয়া নাই। সহায় কৰিলে মই অলপমান চলি খাব পাৰিলোঁ হয়, মা ঘূৰি হৈ যায় আছে। চৰকাৰে অলপমান ভাবি চাবি চাই পিনে অলপ দিলে ভাল আছে, ভাল একো দিয়া নাই চৰকাৰে। হয়, নিশ্চিতভাৱে আমিও নিউজ নেক্সটৰ তৰফৰ পৰা চৰকাৰক আমি অনুৰোধ জনাম যে ততাতৈয়াকৈ এই মিণ্টু ওৰাঙৰ যি দুখনকৈ ভৰি ইতিমধ্যে কাটিব লগা হৈছে এক দুৰাৰোগ্য ৰোগত, চৰকাৰী কৰ্তৃপক্ষ আহি যাতে তেওঁলোকৰ এই পৰিয়ালটো যাতে এই দুৰ্যোগৰ পৰা অলপ সহায়ৰ হাত বঢ়ায়। আজি চিকিৎসা সম্পূৰ্ণ কৰি ঘৰলৈ আহি মিণ্টু তথা তেওঁৰ মাতৃয়ে এনেদৰে সহায়ৰ হাত আগবঢ়োৱাৰ বাবে ডিমৰীয়া আঞ্চলিক ছাত্ৰ সন্থাক অশেষ ধন্যবাদ জনাই। প্ৰিয় উপস্থিত, মই আৰু কি কৰিম, এনে দিন হাজিৰা চাজিৰা কৰোঁ, ইফালে ল'ৰাটো নোৱাৰে, ঘৰ চলোৱা মানুহ নাই, মই য'তে ত'তে কাম কৰি কিনে এই দুই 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 তিনি টকা পাওঁ,
এদিকে এখাজ খাই দুখাজ দহন থাকি কিনা মই এখন ঘর চলাই আছো, কাম নহলে মানে হেনেকাই কেতিয়াবা হেনেকাই থাকং থাকি কিনা আর কি করিম। তারপিছত মেয়া মই বহুত চিন্তাত থাকি, কেতিয়াবা বহুত বেয়াও লাগে, ঠান্ডাও লাগে। এইগুলা কোনে সহায় করেছে? ইয়া ডিমরিয়া ছাত্র সন্তানে মোক মানে জনাই পেলে মোর লড়াক যে জেন্সি মেডিকেলত যে ভর্তি করাই দিছে। মোর তেহতর উপর বহুত বহুত ধন্যবাদ দিছো, আর যাতে আগলৈকে সিহতে যাতে ভালে ভালে থাকক, ভগবানে তানক বহুত আশীর্বাদ করক, মই সেইখিনিকে বহুত ধন্যবাদ দিছো। মই যে বেমারের পর হাত হারি কেনা থাকিব পারিছো, মই এইখানে বহুত ধন্যবাদ দিছো। তাই কারণে মই বহুত বহুত কান্দি থাকুন দিন রাত, মোট টুপনি নালাগে, ভোক নালাগে, এনেকা বহুত চিন্তাত আছিল। গতি মোক যে সিহতে সহায় করেছে মোক বহুত ধন্যবাদ দিছো, বহুত ধন্যবাদ দিছো। মোর সরকারি কিবা সাহায্য পাইছ নেকি? সরকারের পর মই একো সাহায্য পোৱা নাই স্যার, একো পোৱা নাই, ঘরও পোৱা নাই, লেট্রিনও পোৱা নাই, একোই পোৱা নাই। গতিকে মোক যদিও সরকারের ফল পারা একটু সহায় করে তাহলে মই বহুত ধন্যবাদ দিম, কারণ কি মই বহুত দরিদ্র। সেইটো কারণে আমার পঞ্চায়েত তো সেইটো ডিমরিয়া তো পঞ্চায়েত সরকার কি কব আহ্বান কি থাকবে আপনার সরকারের পরা যে যাতে শিক্ষক বিশ্ব শর্মায় যদিও পুনরায় যদি আমাক যদিও চকু মেলি চাই, আর সর্বানন্দ সোণোৱালে যদি চকু মেলি চাই কিবা এটা যদি সহায় করে তেতিয়াহলে মই বহুত বহুত ধন্যবাদ দিছো, কারণ কি মই বহুত দরিদ্র। যদি সিহতে সহায় করে যদি মোক যদি কিবা এটা দুটারে এটা হলো চিন যদি দে, এইখিনিয়ে মই বহুত দিছে বলি মই এইখিনিকে মই বহুত ভাবিম। আর যদি এককালীন সাহায্য আপনি পায় 1 লাখ বা 2 লাখ তেও কিবা এটা কইলো পারি, কিবা কই লও এগিলা একো না পাং না। লগতে ডিমরিয়া আসু আৰু সচেতন মহলে কয় যে এনেবোৰ দুর্ভগীয়া লোকক সরকারে চকু দিয়াতো বাঞ্ছনীয়। আপনাদের মিন্টু ওরাংক কেনেদরে সহায় করেছিল? হয়, আমি আন্তঃডিমার আঞ্চলিক ছাত্র সন্থায় মিন্টু ওরাং নামের যুবকজন আজি কেবা মাহ ধরে এক দুরারোগ্য রোগত আক্রান্ত হয়ে আছে, আর আমি ডিমার আঞ্চলিক ছাত্র সন্থায় যা 3 মাহের তখন জিএমসিএইচত চিকিৎসাধীন আমি করাই আছিল, আর তখন আজি সুকলমে ঘরে ঘুরে আছে। আমি সরকার তথা প্রশাসনক আহ্বান জানাইছো, যেহেতু তেওঁলোকে এতিয়া বর্তমান এক নির্বাচনী প্রচারত লিপ্ত হয়ে আছে, আর তেওঁলোকৰে আধারত লিখা আছে যে সবকা সাথ সবকা বিকাশ, আজি তেওঁলোক কত গল? আজি বড়মরিয়া লোকসকলে এই দুখিয়া লোকসকলক সহায় করব এরি তেওঁলোকে নির্বাচনী প্রচারত লাগি আছে। কিয় আজি তেওঁলোকক কি সরকারের কি কোনো ধরনের দায়িত্ববোধ নাই নেকি তেওঁলোকক সহায় করার? আজি সেই ঘরখনলে চালে আপনাদের মন করব। আপনাদের এই নিউজ নেক্স চ্যানেলের যোগেদি মই জানাব বিচাৰিছো সরকার তথা প্রশাসনিক বিষয়াসকলক, আজি আপনাদের যাওক, আজি তেওঁলোকৰ ঘরটো পরিদর্শন করক। আজি ঘরখনত উপার্জন করবলগা তেওঁলোকৰ কোনো মানুহ নাই, কিয় আজি বহুতকে এককালীন সাহায্য দি আছে, তেওঁলোকক কি এককালীন ধরনের কোনো সাহায্য দিব নোৱাৰেনে? আজি ঘরখন ভঙা ফুটা হৈ আছে, কিয় আজি বহুতে বহুত ধরনের ঘর পাই আছে, কিয় তেওঁলোকক এখন কি ঘর দিব নোৱাৰেনে? আজি এই বৰমৰিয়া সরকারের বিষয়াসকল কত গল? তেওঁলোকে কেবল নির্বাচনীর অঙ্কতে লিপ্ত হয়ে থাকিব নেকি? আমি ডিমরিয়া আঞ্চলিক ছাত্র সন্থায় আমি যিখিনি পারো আমি রাইজর সহায়ের কারণে আমি কাম করে যাম, কিন্তু সরকার এখনক আমি যেহেতু আমি নিজে এখন সরকার এখন গঠন করল, আজি সরকারখনের কি কোনো ধরনের দায়িত্ব নাই নেকি এই সকল লোক সহায় করার? আমি আপনাদের যোগেদি এইটো আহ্বান জানাইছো, এই দুখিয়া লোকসকলক সহায় করক, তাকে আমি কামনা করছি। Aditya Bora report, Newsnest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing.
and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest. We are unstoppable.